করোনা ভাইরাসের বিরুদ্ধে যুঁজিবলে রাজ্য সরকারে আর্থিক অনুদান শ্রীমন্ত শঙ্করদেব শঙ্কর আরোগ্য নিধিলে শঙ্করদেব শঙ্কর এক লাখ টাকার অনুদান নিউজ এইটিনের আগত এই কথা জানিলে দিয়ে শঙ্করদেব শঙ্কর প্রধান সম্পাদক বাবুল বরায় প্রতি জেলা সমিতিক নিজের নিজের সমিতি সকলের জড়িয়ে অতি দরিদ্র পরিয়ালক সাহায্য প্রদানের আহ্বান প্রধান সম্পাদক গড়ি প্রতি দুই মিনিটের মূরে মূরে এজনকৈ লোক আক্রান্ত হওয়ার ইমান বাতৰি পরিবেশন হওয়ার পিছতো এতিয়াও রাইজ সজাগ হওয়া নাই। বিভিন্ন সময় দেখিছো যে বহুত দুখিয়া মানুষ আজি ঘরতে আবদ্ধ হয়ে আছে, বিলাক দিন হাজিরা করে দিন দরিদ্র যখন লোক সেইসলক আমি প্রাথমিক আর জেলার জড়িয়ে আমি জেলাসমূহে আহ্বান জানাইছো। আমার উত্তর পূর্বাঞ্চল আমার 53খন জেলা আছে, মই জেলার মাননীয় সভাপতি সম্পাদক সকলে আহ্বান জানাইছো যে আপনাদের জেলার জড়িয়ে যখন একবারে নিঃকিন দিন হাজিরা করে থাকা লোক আছে সেইখিনিক সাহায্য প্রদান করবর কারণে আহ্বান জানাইছো। প্রাথমিকের জড়িয়ে আপনাদের তথ্য সংগ্রহ করে প্রাথমিকের জড়িয়ে কামখিনি করব। আরোগ্য নিধি জড়িয়ে তখেতে সাহায্য আহ্বান জানাইছিল আর শ্রীমন্ত শঙ্করদেব সংঘয়ও ইয়ার প্রতি সঁহারি জানায়। আমি প্রথম পর্যায়ত আমি 1 লাখ টাকা এই সাহায্য পুঁজিলৈ আরোগ্য নিধিলৈ আমি 1 লাখ টাকা সাহায্য হিসেবে শ্রীমন্ত শঙ্করদেব সংঘয় আমি আগবাইছো। লগে এটা কথা সকলকে জানাব বিচাৰিছো যে আপনাদের ঈশ্বরের ওচর এটাই প্রার্থনা করব আর যে মেডিটেশন যেটো অভ্যাসন আপনাদের করবর কারণে আমি আহ্বান জানাইছো। করোনা সংক্রমণ উদ্ধাৰৰ বাবে রাজ্য সরকারে লওয়া পদক্ষেপক প্রশংসা যতীন বরার। জটিল পরিস্থিতি মোকাবিলা করবলে রাজ্য সরকারে আর্থিক অনুদান যতীন বরার। মুখ্যমন্ত্রী সাহায্য পুঁজিলে যতীন বরায় আগবহালে 1 লাখ টাকা। জটিল পরিস্থিতির বিরুদ্ধে যুঁজ দিবলে সাধ্য অনুসারে রাজ্য সরকারে আর্থিক অনুদান আগবহাব বলে আহ্বান জানাইছে যতীন বরায়। মই যতীন বরা, বর্তমান ভারতের যে জটিল পরিস্থিতি এই পরিস্থিতি মোকাবিলা করব কারণে আমার রাজ্য সরকারের যিনি পদক্ষেপ হাতত লৈছে সচা প্রশংসনীয়। মই অভিনেতা হিসাবে রাজ্য সরকারক সামান্য হলে একটা অনুদান আগবাইছো, 1 লাখ টাকার একটা অনুদান আগবাইছো আরোগ্য নিধি আর মুখ্যমন্ত্রী সাহায্য পুঁজি। মই অসমবাসী রাইজক এটাই অনুরোধ করো, যুনে পারে যিমান পারে নিজের সাধ্য অনুযায়ী রাজ্য সরকারে অনুদান আগবাহক যাতে আমি এই জটিল পরিস্থিতির মোকাবিলা করব পারো। আকো অনুরোধ করছো সমূহ অসমবাসী রাইজক আপনাদের ঘরতে থাকক, সুরক্ষিত হয়ে থাকক। মুখ্যমন্ত্রী সাহায্য পুঁজিলে উত্তর কমলাবাড়ী সত্রর আর্থিক অনুদান। করোনা ভাইরাসের বিরুদ্ধে যুঁজিবলে রাজ্য সরকারে 51,000 টাকার অনুদান উত্তর কমলাবাড়ী সত্রর। উত্তর কমলাবাড়ী সত্রর হয়ে তীর্থ ভূঁয়া বরবায়নে মাজুলী জেলার উপায়ুক্ত বিক্রম কৈরীর হাতত অর্পণ করে 51,000 টাকার চেক। সত্রখনের সত্রাধিকার শ্রী শ্রী জনার্দন দেবগোস্বামী সরকারের নির্দেশনা মানি চলবলে জনসাধারণক আহ্বান জানায়। রাজ্যবাসীক মুখ্যমন্ত্রী সাহায্য পুঁজিলে অনুদান আগবহাবলে অনুরোধ করেছে সত্রাধিকারগুলো। আর মুখ্যমন্ত্রী সাহায্য পুঁজিলে এনে ধরনের আর্থিক সাহায্য আগবহাইছে, সরকারের নির্দেশনা মানি চলবলেও জনসাধারণক আহ্বান জানাইছে সত্রাধিকারগুলো। 51,000 টাকার অনুদান উত্তর কমলাবাড়ী সত্রর সত্রাধিকার। উত্তর কমলাবাড়ী সত্রর আর্থিক অনুদান 51,000 টাকা আর্থিক অনুদান আগবহাইছে আর মুখ্যমন্ত্রী সাহায্য পুঁজিলে 51,000 টাকার অনুদান আগবহাইছে। রাইজকো যিমান পারে যে পারে আর্থিক অনুদান আগবহাবলে আহ্বান জানাইছে। বিশ্বতে যে দুর্যোগ হয়েছে, দুর্যোগৰ পরিপ্রেক্ষিততে আমার উত্তর কমলাবাড়ী সত্রর সমূহীয়া ভঁড়ালৰ ফালৰ পৰা আমি এক সমূহ অধিকাৰ 51,000 টাকা আজি মুখ্যমন্ত্রী পুঁজিলৈ আগবহা হৈছে। আর বিশেষকৈ যিসকলে দুর্যোগৰ সময়ত বিশেষকৈ 21 দিন যি লকডাউন হৈছে, এই লকডাউনৰ সময়ত যিসকলে খোৱা বোৱাৰ পৰা ধৰি যথেষ্টখিনি প্রয়োজনীয়তা আছে সেইখিনিৰ সহায়ৰ কাৰণে আমাৰ এই সিদ্ধান্ত লোৱা হ'ল। আর আমি এই সুযোগ একটা আহ্বানও জানাম যে যিসকলে শক্তিয়ে পারে সেইসকলে নিজের পরিয়ালটোর আরও কারো কেনেকে পারে সহায় করক তার প্রতি আশা রাখিছো। আর একটা কথা, আমি সরকারের যিখিনি নীতি নির্দেশনা আছে সেইখিনি যাতে সকলে পালন করে। কামপুরত এজন লোকর হলিল সমাধি, হারিয়া নৈ পার হবলে গৈ মৃত্যু হল লোকজনের। মৃত লোকজনের নাম প্রশান্ত নাথ। মৃত প্রশান্ত নাথের ঘর দরঙিয়াল গাঁত। ঘটনাস্থলীত উদ্ধারকারী দল পলমক উপস্থিত হওয়ার অভিযোগ উত্থাপন হয়েছে। স্থানীয় রাইজে উদ্ধার করে লোকজনের মৃতদেহ। পুনের এবার জানাইছো বেবেজেটে এই ঘটনা সংঘটিত হয়েছে কামপুরত এজন লোকর হলিল সমাধি, হারিয়া নৈ পার হবলে গৈ মৃত্যু হয়েছে লোকজনের। মৃত লোকজনের নাম প্রশান্ত নাথ। মৃত প্রশান্ত নাথের ঘর দরঙিয়াল গাঁত। ঘটনাস্থলীত উদ্ধারকারী দল পলমক উপস্থিত হওয়ার অভিযোগ। স্থানীয় রাইজে উদ্ধার করে লোকজনের মৃতদেহ। বোলে মানুষ জানি এই কিবা ট্রেক্টর মারা কিনা মানুষ জানি ওসব যাম বলে কে কোতে এই যখন লগর আছে এই ঘরতে আছো তারমানে এই ঘরটা এই ঘরটা মানে লগর কেজনে কে যাব নালে কে না মানে মানুষ কেজনক মানে মানুষজনী মানে কিনা কথাটা পাতি আহ গাঁ মানুষকে মানে ফোন করছো
যে এনেকুৱা তেনেকুৱা পাপু এনেকুৱা হ'ল, মানুহ কোন ক'ত আছে খবৰটো দেচোন আহি আহিবলৈ দে। তাৰপিছত মই মহ কেৰ মোৰ লগৰ গোৱালটোক দি ময়ো গুচি আহিলোঁ। সেইবিলাক নহয় মই জানো নহয় একো নহয় মই যাওঁ। তাৰপিছত সেই চিপা পাই লৈ এবাৰ যি মুঠতে সেই তলপ কৰিলে গুচি আহিলে। মৰাণৰ তিলৈজানত ভয়ংকৰ অগ্নিকাণ্ড। তিলৈজান তিনিআলিত ভস্মীভূত ছখনকৈ দোকান দুৰ্বৃত্ত অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে দোকানৰ গৰাকীয়ে। অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। পুনৰ জনাইছো, এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে মৰাণৰ তিলৈজানত। তিলৈজান তিনিআলিত ভস্মীভূত হৈছে ছখনকৈ দোকান দুৰ্বৃত্ত অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে দোকানৰ গৰাকীয়ে। অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। আৰু সেই খবৰ আমি জনাই থাকিম, কিন্তু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ হৈছে যে মঙলদৈত কৰোণাৰ আতংক সৃষ্টি হৈছে। মঙলদৈত খাৰখোৱা ৰেষ্টুৰেণ্টৰ 38গৰাকী কৰ্মচাৰী কৰা হৈছে কোৱাৰেণ্টাইন। 38গৰাকী কৰ্মচাৰী ঘৰে ঘৰে গৈ কোৱাৰেণ্টাইন ষ্টাফ মাৰিছে চিকিৎসকে। অৱশ্যে 11 দিন ধৰি কোভিড-19ৰ কোনো লক্ষণ দেখা পোৱা নাই। কৰ্মচাৰীসকলৰ নিতৌ পৰীক্ষা অব্যাহত ৰাখিছে মঙলদৈ অসামৰিক চিকিৎসালয়ৰ এগৰাকী চিকিৎসকে। 16 মাৰ্চত মঙলদৈ খাৰখোৱা ৰেষ্টুৰেণ্টলৈ আহিছিল মিজোৰামৰ কৰোণা ভাইৰাছত আক্ৰান্ত লোকজনৰ লগত অহা 2গৰাকী যুৱতী আৰু একেখন বিমানত কৰোণা আক্ৰান্ত লোকজনৰ কাষৰ ছিটত বহি আহিছিল অৰুণাচলৰ 2গৰাকী যুৱতী। বৰঝা বিমানবন্দৰৰ পৰা পোনে পোনে 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে মঙলদৈ হৈ অৰুণাচলৰ ডাৱাঙৰ বাসগৃহলৈ গৈছিল আৰু ঘৰলৈ যোৱাৰ পথতে মঙলদৈ খাৰখোৱা ৰেষ্টুৰাণ্ট দুপৰীয়া আহাৰ গ্ৰহণ কৰিছিল। আৰু তাৰ পাছতে আমি জনাইছোৱে যে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয়। ইতিমধ্যে খাৰখোৱা ৰেষ্টুৰাৰ কৰ্মচাৰীৰ লগতে কোৱাৰেণ্টাইন কৰা হৈছে অৰুণাচলৰ 2গৰাকী যুৱতীকে। দুজনী অৰুণাচলৰ ছোৱালী মিজোৰামত যিটো কেছ পজিটিভ পাইছে তেওঁৰ কাষত বহি আহিছে ফ্লাইটত 16 তাৰিখে। তো 16 তাৰিখে তেওঁলোকে বহি আহিছিলে আৰু মিজোৰামৰ যিটো পজিটিভ পেচেণ্ট হয় দেশৰ পৰা আহিছিলে আৰু তাৰ কাষত বহি আহিছিলে দুজন অৰুণাচলৰ ছোৱালী। আৰু সেই দুজন অৰুণাচলৰ ছোৱালী তেওঁলোকে গুৱাহাটীৰ বিমানবন্দৰত আহি পেলাই 10টা পাছত লেণ্ড কৰে আৰু তাৰ পৰা তেওঁলোকে গাড়ী লৈ পেলাই টাৱাঙলৈ গৈ যাওঁতে বাটতে হাইৱেত আমাৰ যিখন ৰিপ'জ হাইৱে ৰিজৰ্টছ আছে তাতে আমাৰ ৰেষ্টুৰেণ্টো আছে খাৰখোৱা বুলি, তাতে তেওঁলোকে দুপৰীয়া আহি পেলাই তেওঁলোকৰ দুপৰীয়া আহাৰ গ্ৰহণ কৰে। এতিয়া তেখেতৰ মতে গম পোৱা মতে আমি 25 তাৰিখে গম পালোঁ মই তেখেতসকলক আল্টিমেটলি আমাৰ আসাম গভৰ্ণমেণ্টৰ হেল্থ ডিপাৰ্টমেণ্টে ট্ৰেচ আউট কৰি পেলাই তেওঁলোকক পালে যে তেওঁলোকে টাৱাঙত আছে। তেওঁলোকৰ 25 তাৰিখলৈ তেওঁলোকৰ হেল্থ ষ্টেটাছটো হ'ল তেওঁলোকে কোনো ধৰণৰ তেওঁলোকৰ পজিটিভ নাই আৰু নেগেটিভে হৈ আছে, কৰোণা ভাইৰাছে তেওঁলোকক এটেক কৰা নাই। আজি 11 দিন হ'ল গতিকে আজিও গম পোৱা মতে এতিয়ালৈ তেওঁলোকক কোনো তেনেকুৱা জ্বৰ বা কফ তেনেকুৱা একো নাই। কিন্তু যিহেতু গোটেই ৰাজ্যত গোটেই পৃথিৱীখনত এনেকুৱা এটা ভাইৰাছে এটেক কৰি আছে কেওফালে, আমি কি কৰিলোঁ, আমি নিজে আমি 11 মাৰ্চৰ পৰা আমি এটা সিদ্ধান্ত ল'লোঁ যে আমাৰ ৰেষ্টুৰেণ্টত বা ৰিজৰ্টত যিখিনি মানুহ আহিব, যিখিনি কাষ্টমাৰ আহিব, সেই কাষ্টমাৰখিনিক আমি কেনেকৈ তেওঁলোকৰ হাইজিনটো মেইনটেইন কৰাম বা কৰিব দিম। প্ৰথমতে আমি কি কৰিছিলোঁ, 11 তাৰিখৰ পৰাই আমি আমাৰ ঠিক এণ্ট্ৰেঞ্চত আমি চেনিটাইজাৰ লগাই থোৱা আছিলে আৰু কোনো এজন কাষ্টমাৰক তাতে এজন মানুহ আমি ৰাখি থৈছিলোঁ, কোনো এজন কাষ্টমাৰক আমি হেণ্ড চেনিটাইজ নকৰাকৈ আমি ভিতৰলৈ সোমাব দিয়া নাছিলোঁ। ইভেন কিছুমান কাষ্টমাৰ আহে কৈ নালাগে আমিতো বাথৰুমলৈ যাম, কৈ নহয় আপুনি বাথৰুমত যোৱাৰ আগতে ইয়াতে চেনিটাইজেশ্যন কৰিব লাগিব, কাৰণ কিয় আপুনি গৈ পেলাই টেপটো চুব, গতিকে তাৰ আগতে কৰিব লাগিব। তো আজি 11 দিনলৈ এতিয়া গম পোৱা মতে যে তেখেতসকলৰ হেল্থ কণ্ডিশ্যন ঠিকেই আছে। আৰু আমি কি কৰিছিলোঁ, আমি যিহেতু মানে আমাৰ যিবিলাক ছাৰ্ভিচ বয় আছে আৰু যিখিনি আমাৰ এমপ্লয়িজ আছে তেওঁলোকে বিভিন্ন মানুহৰ লগত যোগাযোগ হৈ থাকে, গতিকে তেওঁলোকক আমি এটা হেল্থ মনিটৰ কৰি আছিলোঁ তেওঁলোকে নাজানাকৈ। নহ'লে কি হয় মানে আমি যদি কওঁ বোলে আজিৰ দিনত যদি কওঁ যে আপোনাৰ আমি মানে অলপ মনিটৰ কৰি আছোঁ যে আপোনাৰ জ্বৰ হৈছে নে কাহ হৈছে নে এনেকৈ সুধিলে মানুহৰ ছাইক'লজিকেল এফেক্ট হৈ যায়। গতিকে আমি কি কৰিছোঁ যে আমি তেওঁলোকক ক'ব নোৱাৰাকৈ আমি তেওঁলোকৰ মনিটৰ কৰি আছিলোঁ। যেতিয়া আমি এই 25 তাৰিখে এই কথাটো গম পাওঁ, আমিতো ইতিমধ্যে আমাৰ ৰুটিন মনিটৰিংটো চলি আছিলে, তেতিয়া লগে লগে ময়ো তেখেতক
খবৰ দিছিলোঁ, লগে লগে দিছিলোঁ ফোনতে, বোলো ছাৰ আমি কিন্তু আমি এইটো মেইনটেইন কৰি আছিলোঁ আৰু চবকে আমি মনিটৰ কৰি আছিলোঁ আৰু তেওঁলোক এতিয়ালৈ আমাৰ কোনো এজন 38 মানুহ আছে ভিতৰত, সেই 38 কোনো এজনৰ হেল্থ কণ্ডিশ্যন তেনেকুৱা বেয়া হোৱা নাই বা জ্বৰ বা কফ বা চৰ্দি লগা তেনেকুৱা কাৰো হোৱা নাই। গতিকে আশা কৰিছোঁ যে কোৱাৰেণ্টাইন থাকিব লাগে 14 দিন, আজি দে আমাৰ 11 দিন হৈ গ'ল, গতিকে আৰু 3 দিন বাকী আছে। গতিকে আমি আশা কৰিছোঁ যিহেতু এইটো ভাইৰাছটো এটেক কৰিলে 4-5 দিনৰ পিছতে অলপ অলপ কিবা কিবি এটা জাননী দিয়ে, গতিকে এতিয়ালৈ চব ঠিকেই আছে, আমি আশা কৰিছোঁ চব ঠিকে থাকিব বুলি। স্বাগতম বিৰতিৰ পাছত। সৰু সজাই যুদ্ধং দেহী পৰিৱেশ, দিনে নিশাই ব্যস্ত এদল লোক, একাংশ যদি শিবিৰ নিৰ্মাণত ব্যস্ত, আন একাংশ আকৌ কাঠৰ বিচনা নিৰ্মাণত ব্যস্ত, আন একাংশ ব্যস্ত শৌচাগাৰ নিৰ্মাণত। কৰোণা ভাইৰাছৰ সংক্ৰমণৰ সন্দেহত যিসকল লোকক কোৱাৰেণ্টাইন কৰা হ'ব সেইসকলক চিকিৎসা প্ৰদান কৰিবলৈ অসম চৰকাৰে এনেধৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। মহানগৰীৰ সৰু সজাই ষ্টেডিয়ামক ইতিমধ্যে চৰকাৰে কোৱাৰেণ্টাইন শিবিৰ হিচাপে গঢ়ি তোলাৰ কথা ঘোষণা কৰিছে। কৰোণা ভাইৰাছত সংক্ৰমণ হোৱাসকলৰ বাবে নিৰ্মাণ কৰা হৈছে 1000খন বিচনা, নিৰ্মাণ কৰা হৈছে 200টাকৈ অস্থায়ী শৌচাগাৰ প্ৰস্ৰাৱগাৰ। নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'লে 200তকৈ অধিক চিকিৎসক বা চিকিৎসাকৰ্মী নিয়োজিত হ'ব। আমি দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ, আমাৰ সাংবাদিক গুঞ্জন তাত উপস্থিত আছে। গুঞ্জনে আমাক আৰু অধিক জনাব আৰু সম্পূৰ্ণ দৃশ্য আপোনালোকক দেখুৱাব যে কেনেধৰণে ইতিমধ্যে যুদ্ধং দেহী প্ৰস্তুতি চলিছে সৰু সজাই। গুঞ্জন, চাওক পাপৰি খেলপথাৰ যেতিয়া চিকিৎসালয়ৰ ৰূপ ল'বলৈ লৈছে তেতিয়া আমাৰ দৰ্শকসকলে বুজা উচিত, যিসকলে বাহিৰত ওলাই আহিছে তেওঁলোকে বুজা উচিত যে পৰিস্থিতি কিমান ভীষম, পৰিস্থিতি কিমান ভয়ংকৰ। এই দৃশ্য মই দেখুৱাইছোঁ সৰু সজাইৰ ষ্টেডিয়ামত, এয়া আইচলেশ্যন কেন্দ্ৰ এনেধৰণে নিৰ্মাণ কৰা হৈছে। এই যিটো ঘৰটো দেখিছে য'ত টেণ্ট লগোৱা আছে, এয়া হৈছে চিকিৎসকসকলৰ বাবে এয়া সাজু কৰা হৈছে যাতে চিকিৎসকসকলে ৰোগী পৰীক্ষা কৰি আহি তেওঁলোকে যাতে জিৰণি ল'ব পাৰে তাৰ বাবে ব্যৱস্থা কৰা গৈছে। আনফালে বগা ৰঙৰ এয়া ত্ৰিপাল দি এনেধৰণে এই কেন্দ্ৰটো ইয়াত নিৰ্মাণ কৰা হৈছে। কৰ্মীসকল ইয়াত 80-90 গৰাকী কৰ্মী, তেওঁলোকে অহৰহ লাগি আছে আৰু বৰ্তমান ইয়াত ফ্ল'ৰিঙৰ কাম চলি আছে, ফ্ল'ৰ তেওঁলোকে কাম কৰি আছে। আৰু আনফালে আন এটা দেখুৱাইছোঁ, সেইফালেও নিৰ্মাণ কাৰ্য চলি আছে। এয়া মই নিতুলৰ সহযোগত দেখুৱাইছোঁ, এয়া হৈছে সৰু সজাই পৰিৱেশ। আন দিশতো ষ্টেডিয়ামৰ আন দিশতো একেধৰণে এনেধৰণৰ গৃহ নিৰ্মাণ কৰা হৈছে যাতে এই ৰোগীসকলক বা যিসকল ইয়াত আইচলেশ্যন কেন্দ্ৰত আহিব তেওঁলোকৰ বাবে যাতে খোৱা বস্তুৰ যাতে সকলো দিহা কৰিব পাৰি ৰান্ধনীশাল প্ৰস্তুত কৰা হৈছে, শৌচাগাৰ আপুনি কোৱাৰ ধৰণে নিৰ্মাণৰ কথা চলিছে। গতিকে অহৰহ ইয়াত 80-90 গৰাকী কৰ্মী লাগি আছে, তেওঁলোকে কামখিনি কৰি আছে, ইলেক্ট্ৰিচিয়ান আছে। গতিকে তেওঁলোকে আমাক জনোৱা অনুসৰি প্ৰায় 1 সপ্তাহত এই কেন্দ্ৰটো সাজু হৈ উঠিব আৰু যিসকলক আইচলেশ্যনত ৰাখিব বুলি চৰকাৰে ভাবিব তেওঁলোকক ইয়ালৈকে লৈ অহা হ'ব, এই আইচলেশ্যন কেন্দ্ৰতে তেওঁলোকক ৰখাৰ ব্যৱস্থা কৰা হ'ব। গতিকে কেনেধৰণৰ তৎপৰতাৰে স্বাস্থ্য বিভাগে কাম কৰিছে এই দৃশ্য দেখিলে গম পাব, কাৰণ এতিয়ালৈকে অসমত 1গৰাকীও কৰোণা আক্ৰান্ত ৰোগী ধৰা পৰা নাই। কিন্তু এই সংখ্যা যদি বাঢ়ি যায় কিমান দূৰলৈকে চিন্তা কৰি এনেধৰণৰ কাৰ্যপন্থাসমূহ লোৱা হৈছে, কাৰণ আন আন শক্তিশালী দেশসমূহত যেনেধৰণৰ পৰিস্থিতি পৰিৱেশ হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি এই সকলোখিনি ব্যৱস্থা আগতীয়াকৈ কৰা হৈছে যাতে উচিত সময়ত যাতে কোনো হাহাকাৰ পৰিস্থিতিৰ সন্মুখীন কোনো হ'বলগীয়া নহয়, কোনো যাতে ঠাইৰ অভাৱ নহয় তাৰ প্ৰতি লক্ষ্য ৰখা হৈছে। কেৱল সৰু সজাই নহয়, প্ৰয়োজন হ'লে নেহেৰু ষ্টেডিয়ামতো একেধৰণৰ ব্যৱস্থা কৰা হ'ব, আইচলেশ্যন কেন্দ্ৰ নেহেৰু ষ্টেডিয়ামতো স্থাপন কৰা হ'ব। গতিকে ইয়াৰ পৰা আমি অনুভৱ বা অনুমান কৰা উচিত যে কি এক জটিল পৰিস্থিতিৰ মুখামুখি আমি হ'বলৈ গৈ আছোঁ বা এই বৰ্তমান সমগ্ৰ বিশ্বই জটিল পৰিস্থিতিৰ মুখামুখি হৈছে। গতিকে সকলো সাৱধানে নিৰাপদে ঘৰত আশ্ৰয় লৈ সকলোৱে থাকক, আৰু যদি কোনোৱে কাৰোবাৰ যদি স্বাস্থ্য জ্বৰ কাহ হৈছে তেতিয়াহ'লে কোনো এয়া শংকাৰ বিষয় নহয়, সকলোৱে চিকিৎসকৰ লগত পৰামৰ্শ কৰিব পাৰে, যিসমূহ নিৰ্দেশনাৱলী চৰকাৰে বা স্বাস্থ্য বিভাগে এতিয়ালৈকে দি আছে সকলোখিনি পালন কৰিব লাগে। গতিকে এয়া মই সৰু সজাইৰ পৰিৱেশ দেখুৱালোঁ, যুদ্ধকালীন তৎপৰতাৰে যুদ্ধকালীন প্ৰস্তুতি ইয়াত চলিছে, কৰ্মীসকল 80-90 গৰাকী কৰ্মী ইয়াত অহৰহ লাগি আছে যাতে এই শীঘ্ৰে এই আইচলেশ্যন কেন্দ্ৰটো নিৰ্মাণ কৰি উলিয়াব পৰা যায়। পাপৰি গুঞ্জন, আপোনাক ধন্যবাদ জনাইছোঁ, আপুনিও সুৰক্ষিত থাকক কাৰণ আপুনি বাহিৰত আছে। আৰু আনহাতে আমি এইসমূহ দৃশ্য দেখুৱাই গৈছোঁ যে ৰাইজে এতিয়া উপলব্ধি কৰাৰ সময় আহি পৰিল, কেনেধৰণে সাজু কৰা হৈছে। গুঞ্জনে ইতিমধ্যে জনাইছে যে উপলব্ধি কৰাৰ সময় এইকাৰণে আহি পৰিছে কাৰণ যিধৰণৰ যুদ্ধং দেহী প্ৰস্তুতি তাত চলা হৈছে, বিচনা ইতিমধ্যে নিৰ্মাণ কৰি উলিওৱা হৈছে আৰু আনহাতে দেখিবলৈ পোৱা গৈছে যে আইচলেশ্যন চেণ্টাৰ তাত বনোৱা হৈছে। গতিকে এনেধৰণে কেৱল এটা উদাহৰণ নহয় আৰু বিভিন্ন ধৰণেৰে আচলতে ৰাজ্য চৰকাৰ সাজু হৈছে।
মৰাণৰ তিলৈজানত ভয়ংকৰ অগ্নিকাণ্ডৰ খবৰ। ইতিমধ্যে আমি জনাইছোৱে যে তিলৈজান তিনিআলিত ভস্মীভূত হৈছে। ছখনকৈ দোকান দুৰ্বৃত্ত অগ্নিসংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে। দোকানৰ গৰাকীয়ে অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। আৰু আনহাতে আমি দেখুৱাই গৈছো যে মৰাণৰ এয়া তিলৈজানৰ এয়া দৃশ্য। দিনৰ ভাগতে এই ঘটনা সংঘটিত হৈছে। ছখনকৈ দোকান ভস্মীভূত হৈছে আৰু আনহাতে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে, কিন্তু কোনো দুষ্কৃতিকাৰীয়ে এই ঘটনা সংঘটিত কৰা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। জুই জ্বলিলে এইটো সম্পূৰ্ণ মানুহে এইটো হিংসাটা লগাই দিছে। আগতে এবাৰ জ্বলাইছিলে, সেইটো আমি ৰাইজে মিলি কিনে নুমোৱা হ'ল। আজি মানুহ নথকা দেখি গৃহবন্দী হৈ আছিলোঁ আমি। গৃহবন্দী হৈ থকা অৱস্থাত সেইটো চাঞ্চ লৈ কোনোবা মানুহে আপোনাৰ এই সকলো দোকান জ্বলাই দিলে। ইয়াত টোটেল দোকান আপোনাৰ 7টামান হ'ব। এতিয়া মোৰে দোকানখনৰ কমচে কম আপোনাৰ 1.5 লাখ টকাৰ ওপৰ আপোনাৰ ফাৰ্নিচাৰ আছিলে। এই সম্পূৰ্ণ করোনা ভাইরাস প্রতিরোধ করবলে উঠি পড়ি লাগিছে সরকার। ইয়ার সমান্তরালক শোণিতপুর জেলা প্রশাসনও তৎপর হয়ে পড়েছে করোনার বিরুদ্ধে যুঁজিবলে। যিকোনো পরিস্থিতির মোকাবিলা করবলে সাজু হয়েছে। শোণিতপুরের মিছামারি উচ্চতর মাধ্যমিক বিদ্যালয়ের ছাত্রী নিবাসত সাজু করা হয়েছে আছুতিয়া কক্ষ। প্রশাসনক এই ক্ষেত্রত সহায় করে দিছে স্থানীয় বজরং দলের কর্মীসকলে। এই সন্দর্ভত আমার সাংবাদিক হরেণ ভূমিজৰ এক প্রতিবেদন আগবাইছে। করোনা ভাইরাস প্রতিরোধ করবল রাজ্য সরকার কি প্রশাসন সকল এটা তৎপর হয়ে পড়ছে। আর মানে বর্তমান উপস্থিত আছো শোণিতপুর জেলার মিছামারির উচ্চতর মাধ্যমিক বিদ্যালয়ের যাত্রীনিবাস আছে। এই ছাত্রীনিবাসত ইয়াত আসলতে যোনা ভাইরাসত আক্রান্ত সন্দেহযুক্ত লোকসল আসলতে ইয়াত রখার ব্যবস্থা করব প্রশাসনে। প্রায় 50 জনতক অধিক যোনা ভাইরাসক আক্রান্ত সন্দেহযুক্ত যখন লোক আছে তখন আছুতিয়াভাবে রখার এই যে ছাত্রীনিবাস আছে ইয়াত রখার ব্যবস্থা গ্রহণ করব প্রশাসনে। আমি দেখাই আছো এই যে ছাত্রীনিবাস ইয়াত এটা সম্পূর্ণরূপে সাজু করে তুলিছে। আর বজরং দলের যে সদস্য সকল আছে এই সদস্য সকলে এই যে ছাত্রীনিবাস সুন্দরভাবে সজাই তোলাই ব্যবস্থা গ্রহণ করেছে। আমি দেখাই আছো সমগ্র দৃশ্য। ইয়াত আসলতে সুকিয়াক 50 জনতক অধিক লোকক ইয়াত রখার ব্যবস্থা গ্রহণ করেছে। আমি পুনে পুনে কথা পাতিম ইয়ারে যখন কর্মকর্তা আছে তেখেতসকলক কি করেছে আপনাদের। হয় আমার প্রশাসন ফালপা আমাক সহায় বিচাৰিছে যি করোনা ভাইরাসে সমগ্র বিশ্বত তা সৃষ্টি করেছে। আর যেটু প্রথম করোনা ভাইরাসের প্রথম স্টেজত যখন আক্রান্ত মানে বলে আমি মানে প্রশাসনে সন্দেহ করব তেখেতসকলক ইয়াত আনি পেলাই পরীক্ষা করা হব। আর যার বাবে ইয়াত মানে কি প্রশিক্ষণ কেন্দ্র এখন মানে বনাব বিচাৰিছে। আর আমার সহায় হয় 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 আর আমার সহায় বিচাৰিছে। আর আমি বজরং ফলের যিমানখিনি পাৰিছোঁ আমি সহায় আগবঢ়াইছোঁ। আর আমার ইয়াত লড়াবিলাক আহিছে আর যেহেতু লকডাউন চলি আছে তার কারণে আমার আহতে অল্প অসুবিধা হয়েছে। তথাপিও আমি দেশের কারণে আমি যেহেতু দেশের কারণে ওলাই আহিব লাগিব আর আমি ওলাই আহিছোঁ আর আগলে দেশের কারণে আমি ওলাই আহিম বলে প্রতিশ্রুতিবদ্ধ। মানে প্রশাসনে স্থাপন করেছে? হয় হয় প্রশাসনে। হয় হয় কেতিয়াৰ পৰা হ'ব এটো? এতিয়া মানে কি হল আজি আপোনাৰ প্রশাসন ফালৰ পৰা মানুহ আহিছিল, যোৱাকালিও আহিছিল, যোৱাকালি আমাক মাতিছিলে, মাতি পেলাই আমাক এইখিনি চাফা কৰিব দিছে। আজি আমি চাফা কৰি যোৱাৰ পিছত সিহঁতে মানে নির্দিষ্ট মানে ডেট মানে দিন নির্ণয় কৰিব। মোটামুটি 40-50 জনের আরো লোক আছে দেখি। প্রশাসন কে পাশ সংখ্যা কম হ্যাঁ, এক ভারতীয় নাগরিক হোনে কে নাতে হামারা ফর্জ বনতা হ্যাঁ কি রাষ্ট্রহিত মে সমাজ হিত মে যো হমসে বন পড়ে ও হম করে। আজ ইহা তকরিবন 40-50 কি সংখ্যা মে বজরঙ্গ দল স্বয়ংসেবক কে লোক হ্যাঁ, সেবক হ্যাঁ ইহা পে। আর আজ নহিঁ, ये 3 दिन से लगे हुए हैं। ढेकियाजुली में भी उन्होंने एक आइसोलेशन कैंप सेलेक्ट करके उसको साफ सफाई और सारी व्यवस्थाएँ वहाँ की। आज सुबह तकरीबन 10 बजे से रास्ते में उनको दिक्कत भी हुई, पुलिस लोगों को समझाना भी पड़ा, लेकिन राष्ट्रहित में सब ने रिस्क लेकर के यहाँ आके इसको साफ सुथरा करने की व्यवस्था हाथ में ली है। आपने देखा होगा कि ये हॉस्टल बंद है, यहाँ काफ़ी दिनों से गंदगी फैली हुई थी, इसको सारा साफ सफाई किया जा रहा है। কল সার্কল অফিসার ঠেলা মারা বাইদো ইহা আই থি, উনোনে দেখা থা। আর কিসি এসি সম্ভাবনা কি আগর হমে লোগোঁ কো আইসোলেশন করনা পড়ে ইয়া জিনকে ও ডাউটফুল লোক হ্যাঁ, যো বিমারি হ্যাঁ ডাউটফুল হ্যাঁ, উনকি শঙ্কা হ্যাঁ কি ইনকো করোনা সংক্রমিত হো সকতে হ্যাঁ,
उनको प्राथमिक चिकित्सा यहाँ देने की व्यवस्था की जाएगी। निश्चय आसलते एक देश नागरिक हर स्वार्थ आसलते एने धरण इतना सहाय हाथ आग बढ़ाई और जी कोरोना भाईरास आक्रांत जिस लोक सन्देहजनक थका सेक आसलते इखार व्यवस्था ग्रहण करी देखाई समग्र दृश्य एयर मिसामारी उच्चतर माध्यमिक दृश्य जो एने सम्पूर्णरूपे सजू कर तला कोरोना भाईरासर প্রতিরোধ করার ক্ষেত্রত।